এই পাতটো ভালদৰে এবাৰ চাই লওক। এই পাতটো আপুনি চিনি পাইছেনে? এই পাতৰ ৰস খালে 10টা বেমাৰ নোহোৱা হৈ পৰিব। এই পাতৰ চমৎকাৰিতাৰ বিষয়ে জানিলে আপুনিও হতবাক হৈ পৰিব। আপুনি সাধাৰণ বুলি ভবা এই পাতৰ ৰসে আপোনাৰ ভিতৰৰ বহু ডাঙৰ ডাঙৰ বেমাৰ নোহোৱা কৰি দিব পাৰে। এই পাতৰ চমৎকাৰিতাৰ বিষয়ে জানিবলৈ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব লাগিব। নমস্কাৰ প্ৰিয় দৰ্শক, আছামিজ হেল্থ টিপছ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো। কোনে কোনে এই পাতটো চিনি পাইছে কমেণ্ট কৰি জনাবলৈ আপোনালোকে নাপাহৰিব। 10ৰ পৰা 15টা বেমাৰ এই পাতৰ ৰস যদি খায় আমাৰ দেহৰ পৰা চিৰদিনৰ কাৰণে ভাল হৈ যাব। আপুনি যদি এই গছজোপা চিনি পোৱা নাই, মই আপোনাক কওঁ শুনক। এই গছজোপাৰ নাম হৈছে ছজিনাৰ গছ। ছজিনা আমি সকলোৱে খাওঁ। পাচলিৰ ভিতৰত ছজিনাক এবিধ অভিজাত পাচলি হিচাপে গণ্য কৰা হয়, কাৰণ ছজিনাৰ দাম কেতিয়াও নকমে। সদায় অধিক মূল্যতেই আমি ছজিনা বজাৰৰ পৰা ক্ৰয় কৰিব লগা হয়। আমি সকলোৱে জানো ছজিনাৰ পাচলি খালে আপুনি জানি আচৰিত হ'ব, এই ছজিনা পাতত গাখীৰতকৈও বেছি কেলছিয়াম পোৱা যায়। অৰ্থাৎ কাৰোবাৰ যদি কিবা বিষজনিত সমস্যা আছে তেওঁলোকৰ বাবে এই ছজিনা পাত মহৌষধিৰ সমান। এই ছজিনাৰ পাতত প্ৰচুৰ পৰিমাণে ভিটামিন থাকে। যিজনৰ দেহত তেজৰ অভাৱ হৈছে, অলপমান কাম কৰিলেই ভাগৰ অনুভৱ হয়, যিকোনো কাম কৰিবলৈ দেহত শক্তিৰ অভাৱ অনুভৱ কৰে, যুঁজিবলৈ সাহস নাপায়, মনটো দুৰ্বল অনুভৱ হৈ থাকে, সেই সকল ব্যক্তিৰ কাৰণে এই পাতটো একেবাৰে ৰামবাণৰ দৰে। কঁকালৰ বিষ, গুৰুহাৰ বিষ, আঁঠুৰ বিষ, এই ঔষধি গুণ থকা ছজিনাৰ পাতে এইবোৰ নোহোৱা কৰি দিব পাৰে। এই উদ্ভিদত প্ৰচুৰ পৰিমাণে কেলছিয়াম পোৱা যায়। গতিকে আপোনাৰ বিষজনিত সমস্যাৰ বাবে ছজিনাৰ পাত বহু বেছি গুৰুত্বপূৰ্ণ। কেৱল সিমানেই নহয়, যিজনৰ দৃষ্টিশক্তিৰ সমস্যা আছে, চকুৰে যিজনে ভালদৰে দেখা নাপায়, তেওঁলোকৰ বাবেও ছজিনা খুবেই ভাল। ছজিনাত ভিটামিন এ প্ৰচুৰ মাত্ৰাত পোৱা যায়। মানুহৰ দৃষ্টিশক্তিক ঘূৰাই অনাৰ ছজিনাৰ পাত বহু বেছি উপকাৰী। মহিলাসকলৰ বাবে ছজিনাটো এই কাৰণেই ভাল, কাৰণ ছজিনাত প্ৰচুৰ পৰিমাণে আইৰণ থাকে। যাৰ আইৰণৰ ডেফিচিয়েঞ্চি আছে তেওঁলোকে ছজিনা খোৱাৰ আৰম্ভ কৰক। ছজিনাত কেৱল আইৰণেই নহয়, ফলিক এচিডো পোৱা যায়। আইৰণ আৰু ফলিক এচিড থকাৰ কাৰণে মানুহৰ দুৰ্বলতা এইখিনিয়ে নাইকিয়া কৰি দিব পাৰে। ৰক্তহীনতাৰ সমস্যাও দূৰ কৰে এই ছজিনা পাতে। ছজিনাৰ পাতত থকা প্ৰচুৰ পৰিমাণৰ ভিটামিনে চুলি সৰি যোৱা বা আগতীয়াকৈ চুলি পকাৰ সমস্যা নিৰ্মূল কৰিব পাৰে। কেৱল সিমানেই নহয়, মানুহৰ মুখৰ উজ্জ্বলতা বৃদ্ধি কৰাটো ছজিনা পাতৰ আছে এক উল্লেখযোগ্য ভূমিকা। ভিডিঅ'টো চাই থকা ব্যক্তিসকলৰ কাৰোবাৰ যদি গেষ্ট্ৰাইটিছৰ সমস্যা আছে, খোৱা বোৱা কৰিলেই পেটটো ফুলি যোৱা, আভোক আভোক অনুভৱ কৰা, এনেকুৱা ধৰণৰ যাৰ সমস্যা আছে, যাৰ এচিডিটিৰ সমস্যা আছে, যাৰ খোলোচাকৈ পায়খানা নহয়, তেওঁলোকৰ বাবে ৰামবাণৰ দৰে কাম কৰে এই ছজিনাৰ পাতে। ছজিনাৰ পাতত প্ৰচুৰ পৰিমাণে ফাইবাৰ থাকে, যিখিনিয়ে পেটৰ গেছ আৰু এচিডিটি বাহিৰ কৰাত সহায় কৰে। আজিকালি মানুহৰ হাই প্ৰেছাৰ, উচ্চ ৰক্তচাপ লাইফষ্টাইল ডিজিজত পৰিণত হৈছে। প্ৰায়বোৰ মানুহৰেই ৰক্তৰ চাপ যথেষ্ট বাঢ়ি থাকে। আপুনি লক্ষ্য কৰিবচোন, 60-65% মানুহৰেই ৰক্তচাপজনিত সমস্যা আছেই। উচ্চ ৰক্তচাপ থকা ব্যক্তিসকলৰ কাৰণেও ছজিনা আৰু ছজিনাৰ পাত একেবাৰে মহৌষধৰ সমান। ছজিনাৰ পাতত এণ্টিঅক্সিডেণ্ট থাকে। এণ্টিঅক্সিডেণ্ট থকাৰ কাৰণে ই ৰক্তচাপৰ কাৰণে একেবাৰে উপকাৰী। কেৱল ৰক্তচাপেই নহয়, ছজিনাৰ পাতে আমাৰ হৃদযন্ত্ৰটোকো খুব ধুনীয়া কৰি ৰাখে, সুস্থ আৰু সবল কৰি ৰাখে। হাৰ্টৰ সমস্যাৰ পৰা এজন মানুহক বচাই ৰাখিব পাৰে এই ছজিনাই। হাৰ্টৰ সমস্যাৰ আশংকা ছজিনা বা ছজিনা পাতৰ ব্যৱহাৰৰ ফলত বহু পৰিমাণে কমি যায়। আজিকালি হাৰ্ট এটেকৰ সমস্যা কিমান বাঢ়ি গৈছে সেয়া আপুনিও নিশ্চয় দেখিবলৈ পাইছে। ডাঙৰ ডাঙৰ চেলিব্ৰিটিৰ পৰা
একেবাৰে দুখীয়া দৰিদ্ৰজনলৈকে এই সমস্যাৰ দ্বাৰা প্ৰভাৱিত হৈছে। কোনোবাই গান গাই থাকোঁতেই ঢলি পৰে, কোনোবাই পথাৰত হাল বাই থাকোঁতেই ঢলি পৰা দেখিবলৈ পোৱা যায়। হাৰ্ট এটেক যিমান বাঢ়ি গৈছে সিমানেই আমি সজাগ হোৱা নাই। তেনেকুৱা মানুহৰ ক্ষেত্ৰত ছজিনাৰ পাতে বায়'টিক কম্পাউণ্ডৰ দৰে কাম কৰে, যিখিনিয়ে আপোনাৰ হাৰ্টটোক চাৰিওফালৰ পৰা সুৰক্ষা প্ৰদান কৰে। ছজিনা পাতৰ দ্বাৰা মানুহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি পায়। যিকোনো বেমাৰৰ সৈতে যুঁজিবলৈ শৰীৰটোৱে শক্তি পায়। গতিকে ছজিনাৰ পাতক আপুনি সাধাৰণ পাত বুলি গণ্য নকৰিব। কোৱা হয় ছজিনা পাতৰ সেৱনে বেমাৰৰ সৈতে যুঁজিবলৈ শৰীৰটোক বহু বেছি শক্তি প্ৰদান কৰে। ইমান সময়ে আপোনাক মই ছজিনা পাতৰ উপকাৰিতাৰ বিষয়ে ক'লো, কিন্তু এতিয়া মই আপোনাক যিখিনি ক'ম সেইখিনি আপোনাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ। এই ছজিনাৰ পাত আপুনি কেনেকৈ ব্যৱহাৰ কৰিব লাগিব, কেনেকৈ ব্যৱহাৰ কৰিলে ইয়াৰ সম্পূৰ্ণ লাভ আপুনি লাভ কৰিবলৈ সক্ষম হ'ব, মন দি শুনি যাব। যদি পাৰে কথাখিনি লিখি ৰাখিব, অন্যথা আপুনি মনোযোগেৰে কথাখিনি শুনি ল'ব। প্ৰথমে আপোনাক কওঁ, আশে-পাশে যদি আপোনাৰ ওচৰতে আশে পাশে যদি ছজিনাৰ গছ দেখিবলৈ পাইছে বা আপোনাৰ ঘৰতো যদি ছজিনাৰ গছ আছে, আজিৰ পৰা ঘৰলৈ কেৱল ছজিনা কেইডাল ছিঙি নানিব। ছজিনাৰ লগতে ছজিনাৰ পাতখিনিও আপুনি ঘৰলৈ লৈ আনিবলৈ চেষ্টা কৰক, কাৰণ ছজিনাৰ পাতত প্ৰচুৰ পৰিমাণে ঔষধি গুণ লুকাই থাকে। ছজিনা আপুনি সকলো সময়তে নাপায়। ছজিনা এবিধ বতৰীয়া পাচলি, কিন্তু ছজিনা আপুনি সদায় নাপাব পাৰে, কিন্তু ছজিনাৰ পাতখিনি আপুনি সদায় পাবলৈ সক্ষম হ'ব। গতিকে ছজিনাৰ পাত আপুনি কেনেকৈ ব্যৱহাৰ কৰিব সেই বিষয়ে আপোনাক এতিয়া মই বুজাই ক'বলৈ চেষ্টা কৰিম। এমুঠি ছজিনাৰ পাত ছিঙি আনিব। প্ৰথমে ছজিনাৰ পাতখিনি পৰিষ্কাৰ পানীৰে ধুনীয়াকৈ ধুই ল'ব। কেৱল সেউজীয়া সতেজ পাতখিনিহে আনিবলৈ চেষ্টা কৰিব। ভুলতো আপুনি শুকান পাত ছিঙি নানিব। এমুঠি সতেজ ছজিনাৰ পাত আপুনি ছিঙি লৈ আনক। সেই পাতখিনি ধুনীয়াকৈ পানীৰে ধুই চাফ চিকুণ কৰি লওক। সতেজ পাত এইকাৰণেই আনিব লাগে, কাৰণ সতেজ পাতৰ পৰাহে ৰস পাবলৈ সক্ষম হ'ব। আপুনি লক্ষ্য কৰিবচোন, পথৰ দাঁতিত ছজিনাৰ গছ বেছিকৈ দেখিবলৈ পোৱা যায়। তাৰ পিছত আপুনি পাতখিনি সুন্দৰকৈ পটাত পিহি পেলাওক। পটাত সেইখিনি পিহাৰ পিছত সেইখিনি চাটনিৰ দৰে আপুনি ব্যৱহাৰ কৰিব পাৰে বা খাব পাৰে। আপুনি যদি মনতেই প্ৰশ্ন অনুভৱ কৰিছে, ধৰি লৈছোঁ পাতখিনি আনি আমি পটাত পিহিলোঁ, চাটনিৰ দৰে খালোঁ, কিন্তু কিমান পৰিমাণে খাব লাগিব? যিসকলে ছজিনা পাতৰ ঔষধি গুণৰ বিষয়ে সততে প্ৰচাৰ কৰি আহিছে, তেওঁলোকৰ মতে আপোনাৰ ঘৰত থকা যিখন চাহ চামুচ সেইখনৰে এচামুচ খাব লাগে। প্ৰত্যেক দিনে এচামুচকৈ খালেই সেই পাতৰ উপকাৰিতা আপুনি লাভ কৰিবলৈ সক্ষম হ'ব। সকলো খোৱা বস্তুৰে এটা জোখ থাকে। ভাল হওক বুলিয়ে আপুনি মাত্ৰাধিক হাৰত এই পাত নাখাব, কাৰণ জোখতকৈ বেছিকৈ খালে ক্ষতি আপোনাৰেই হ'ব। এতিয়া বহুতেই এলাহ কৰে, ছজিনাৰ পাত ছিঙি আনিম, পটাত পিহিম, তাৰপিছত চাটনি বনাই খাম, ইমানবোৰ কোনে কৰি থাকে? সেইসকলেও এবাৰ শুনি লোৱা ভাল। আপোনালোকেও চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। যদি আপোনাৰ পটাত পিহিবলৈ এলাহ লাগে, তেতিয়াহ'লে আপোনালোকে গছজোপাৰ পৰা সজাল 4-5টা পাত ছিঙি আনি পৰিষ্কাৰ কৰি সেইখিনি চোবাই খালেও আপুনি সিমান পৰিমাণেই ফল লাভ কৰিব। প্ৰত্যেক দিনৰ পুৱা বা দিনটোৰ যিকোনো সময়তেই আপুনি এই ছজিনাৰ পাত খাব পাৰে। ইমান সময়লৈকে আপোনাৰ এটা কথা স্পষ্ট হ'ল, এই ছজিনাৰ পাতত বহু বেছি ঔষধি গুণ সোমাই আছে। এই ছজিনাৰ পাতত পৰ্যাপ্ত পৰিমাণে আইৰণ আৰু ভিটামিন পাবলৈ সক্ষম হয়। গাখীৰ আৰু পালেং শাকৰ যিমান পৰিমাণৰ ভিটামিন থাকে, তাতোতকৈ
এই ছজিনাৰ পাতত বেছি পৰিমাণে আমি ভিটামিন পাবলৈ সক্ষম হওঁ। প্ৰিয় বন্ধুসকল, এয়াই আছিল ছজিনা পাতৰ উপকাৰিতা লগতে ইয়াৰ ব্যৱহাৰৰ সম্পৰ্কে বিতংকে উল্লেখ কৰা তথ্য। ভিডিঅ'টো যদি আপোনালোকৰ উপযোগী বুলি অনুভৱ কৰিছে তেনেহলে ভিডিঅ'টো লাইক এটা কৰি দিবলৈ নাপাহৰিব। কমেণ্টত আপোনালোকৰ মতামত উল্লেখ কৰি আপোনালোকৰ 10 জন বন্ধু বৰ্গৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, বেল আইকনটো টিপি ৰাখিব। আপোনালোকে ছজিনা পাতৰ দ্বাৰা সুস্থ হ'বলৈ ছজিনা পাত ব্যৱহাৰ কৰি আপোনালোকে আপোনালোকৰ স্বাস্থ্যৰ যতন ল'বলৈ সক্ষম হ'ব বুলি আশা কৰি আজিলৈ ধন্যবাদ।